হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকৰ? সকলোৱে ভাল ঠিক আজি আজি এটা নতুন বস্তু এটা আনিলোঁ, মানে ল'লোঁ আৰু নতুন বস্তু কি বস্তু নাজানো, আনবক্সিং কৰিম। এইটো চাওক, আমি মানে অনলাইন নাই লোৱা, এইটো বজাৰৰ পৰা আনিলোঁ। গম পাই নি এইটো কি বস্তু হয়? কওকচোন, যদি গম পাই কওক, আন্দাজত কওক কওক কওক, কমেণ্ট কৰক। নকৰে নি কি বস্তু আনিলোঁ ক'বা নি? এই নকয় নকয় তাই, আহা আহা আহা, তাই মানে কেমেৰামেন পলাইছে, আহা কওক। তাই মানে নোলায় কেমেৰা, মানে এনেই ক'ব আৰু কি বস্তু হয় এইটো নাজানা? ই ঔ এইজনী নাজানে, এই বেক চাইডে ফুল আছে। আমি এতিয়া এই বস্তুটো এই ভাই ভাই এইটো কি কৰোঁ, বস্তুটো আনবক্সিং কৰিম বন্ধুসকল। এইটো চাওক, ঠিক আছে, আমি বেক কেমেৰাটো ঘূৰাই লওঁ ৰ'ব বন্ধুসকল। এতিয়া আমি আনবক্সিং কৰিম, বস্তুটো কি হয় আপোনালোকে কওক, জানে ক'ব পাৰিবনে? ৰ'ব এক মিনিট, নতুন বস্তু মানে কি হয় অ' কি হয় অ' আমাৰ কেমেৰামেনক সুধিছোঁ কি হয় অ' ইস্ত্ৰি অকণ ওচৰত আহা, ওচৰত আহা, ওপৰলৈ গৈ দিয়া কেমেৰাটো। বন্ধুসকল এইটো কিমান দাম ল'লে আমি কম আপোনালোক, দামটো ইয়াতে লিখা আছিলে, এক ছেকেণ্ড মই চাই লৈছোঁ দামটো। দামটো আপোনাৰ 1300 টকা ল'লে, ভাল বস্তু হয়, উষা কোম্পানীৰ মানে বেষ্ট বস্তু। অঁ এতিয়া আমি আপোনালোকৰ আনবক্সিং কৰিম, হয়নে? অঁ নতুন হয় এইটো পুৰা নতুন বস্তুটো, আনবক্সিং কৰিব লাগিব। অলপ ওচৰলে আহা, দেখি পাইছে দুবা পাইছো পাইছো। এইটো চাওক, এয়া লাঠি, এই কি তাঁৰ, সেই ৰছী, সেই ৱাইৰ হয় অ' আৰু একো নাই, এইবোৰ কিবা কিবি সোমাই আছে বক্সত। আৰু এইডাল লগাই কাৰেণ্টত, কাৰেণ্টত লগাই দিলে চৰ্ট মাৰে, তাৰপিছত ইস্ত্ৰি গৰম হৈ যায় ন, নে ঠাণ্ডা হয়? গৰম গৰম হৈ যায়, এনেকৈ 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 মাৰে, তাৰপিছত কাপোৰ ফিট প্লেইন হৈ যায়, ফিট হৈ যায়। বাকী এইটো অকণমান খুলি দিম আৰু এনেকৈ কৰি, ভালে আছে, উষা কোম্পানী আছে, ধুনীয়া বস্তু, নতুন বস্তু, পিয়'ৰ। অকণমান ট্ৰাই কৰোঁ খুলিবলৈ, হয়নে? আনিছোঁ যেতিয়া অকণমান খুলি চাব লাগিব। তোমাৰ পিনে নিয়া? অঁ মোৰ পিনে এইফালে। অঁ অঁ, মজা বস্তু, কেনেকুৱা লাগিছে? ধুনীয়া। হা ধুনীয়া, কেনেকুৱা এইটো, কেনেকুৱা লাগিছে? এইটো যদি গৰম হৈ যায় আমি ইস্ত্ৰি দিম, পাছত দিম ন, এইটো ঘূৰে, এইটো ঘূৰে ন, এইটো ঘূৰে, দেখিছে ন এইটো ভিতৰটো, উষা কোম্পানী। বাকী আপোনালোকে ভিডিঅ'টো কেনেকৈ লাগে ক'ব, দামটো কৈ দিলোঁ আপোনালোকক। কিমান লৈছিলে? 1300 টকা। কিমান? 1300 টকা লৈছিলে, ভাল লাগিছে তোমাৰ পূৰা? কি খুব আপোনালোকৰ সকলোৱে ভাল চাগে, আমি এটা নতুন ভিডিঅ' আকৌ লৈ আহিলোঁ। এইটো আপোনাৰ আনবক্সিঙৰে হয়, এইটো অকণ বেলেগ টাইপৰ ভিডিঅ'। এইটো মানে কি বস্তুটো কি আছিলে, কুকাৰ হৈ গৈছিলোঁ। চ' এতিয়া আমি কুকাৰৰ আনবক্সিং কৰিম। কুকাৰটো এইটো নতুন কুকাৰ হয়, কিহৰ কুকাৰ হয় কি কথা আমি আপোনালোকক জনাই আছোঁ, ঠিক আছে? আনবক্সিং ৰ'ব বন্ধুসকল, এইটোৱে কুকাৰ মানে প্ৰেচাৰ কুকাৰ, হয়নে? এইটো আমি প্ৰেচাৰ কুকাৰ বুলিও কওঁ। এতিয়া আপোনালোকক আনবক্সিং কৰিম, ইয়াৰ দামটো কিমান আছে মই চাই দিছোঁ এক ছেকেণ্ড। দামটো লিখা আছে, দামটো 2200 টকা। কুকাৰটো বেয়া নহয়, কুকাৰটো ভাল হয়। কি কোম্পানী হয়? অকিন্স। কি হয় নাজানো, অকিন্স এইজনী নাজানে, আমি জানো। ৰছী খুলি দিলোঁ, ভাল লাগিছে, খোলাই নাই আকৌ, ভাল লাগিছে। এইটো কুকাৰ, হেৰি এইটো পাৰ্ট হয়, কেনেকুৱা লাগিছে, ধুনীয়া লাগিছে। এইটোৱে কুকাৰ, পলিথিনটো আনবক্সিং কৰি ধুনীয়াকৈ খুলি দিম, মই দেখিছোঁ, ময়ে দেখাম। এইটো ইয়াত লিখা আছে, কি লিখা আছে? হকিন্স, হকিন্স, হকিন্স লিখা আছে। সেইটোৱে কুকাৰ, অলপ ওচৰতে আহা, এইটো অকণমান দেখাই দিয়া ধুনীয়াকৈ, পিয়'ৰ হয়, হকিন্সৰ টেগ মাৰ্ক আছে, কিবা কিবি লিখা আছে। অকণ দৌৰত লোৱা, অকণ দৌৰত, আৰু অকণমান উঠা উঠা, অঁ অকণ উঠি লোৱা এতিয়া, অকণ দৌৰত যোৱা, অঁ বাছ। এইটো আপোনালোকে দেখিছে নহয়, একদম নীট এণ্ড ক্লিন, পূৰা ধুনীয়া লাগিছে, ক্লিন। আপুনি এইটো ল'লে 2200 টকা, বজাৰৰ পৰা ল'লোঁ, আপুনি ল'ব পাৰে, অনলাইনত দামটো একেই আৰু অকণমান আপ ডাউন হ'ব পাৰে। বাকী এইটো কেনেকুৱা লাগিলে ক'ব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। সেই আজিলৈ আহোঁ, অন্য এটা ভিডিঅ'ত আকৌ লগ পাম, বাই বাই।